নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? অসম জ্ঞান ইন ডেপ্থলৈ মই পৰিয়ে স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱা সপ্তাহৰ পৰা আমি আলোচনা কৰি আছিলোঁ চিভিল ছাৰ্ভিচ পৰীক্ষাৰ ভাৰতীয় কলা আৰু সংস্কৃতি বা ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ। ইয়াৰ বাবে মই ব্যৱহাৰ কৰিছোঁ নীতিন সিংঘানিয়াৰ কিতাপখন, যাক চিভিল ছাৰ্ভিচৰ ৰেফাৰেঞ্চ বুক হিচাপে ব্যৱহাৰ কৰা হয়। মই গোটেইখন চিলেবাছ কভাৰ কৰিম, গতিকে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। যোৱা বৃহস্পতিবাৰে আমি ইতিমধ্যে হৰপ্পা স্থাপত্য বা হৰপ্পান আৰ্কিটেকচাৰ আলোচনা কৰিলোঁ আৰু আজি আলোচনা কৰিম টেম্পল আৰ্কিটেকচাৰ বা ভাৰতৰ মঠ মন্দিৰসমূহৰ স্থাপত্য শিল্পৰ বিষয়ে। তেন্তে আহক আৰম্ভ কৰোঁ। বন্ধুসকল, গুপ্ত বংশৰ শাসনকালত মঠ মন্দিৰসমূহৰ বৰ্গাকাৰ বা স্কুৱেৰ বেদী থাকিছিল, যাক চেংকটম বুলিও কোৱা হৈছিল। আৰু চেংকটমত মানে বেদীখনত আৰাধ্য দেৱতাক ৰখা হৈছিল। খুঁটা থকা বাৰণ্ডা ৰখা হৈছিল, যাক এতিয়া পিলাৰ্ড পৰ্টিকো বুলি কয়। এই মন্দিৰবোৰ সাধাৰণতে মনোলিথিক বা একেচটা শিলতে কাটি কাটি বনোৱা ধৰণৰ মন্দিৰ আছিল। মন্দিৰৰ ওপৰৰ ভাগ ফ্লেট আছিল, মানে সমানভাৱে চেপেটাকৈ ৰখা হৈছিল, আজিকালিৰ ছাদ ঢালাই দিয়াৰ দৰে। তাৰ পাছৰ যিবোৰ মন্দিৰ লাহে লাহে দেখা গ'ল, সেইবোৰৰ ওপৰৰ ভাগটো শিখৰ আকৃতিত বনাবলৈ লোৱা হ'ল। মন্দিৰ বনোৱাৰ এই অগ্ৰগতি বা প্ৰগ্ৰেশ্যনক পাঁচ ভাগত ভগাব পাৰি। প্ৰথম স্তৰত মন্দিৰৰ ওপৰৰ ছাদ বা ৰুফখন চেপেটা বা সমতলীয় আছিল। মন্দিৰবোৰৰ আকৃতি আছিল স্কুৱেৰ বা বৰ্গাকাৰ। মন্দিৰৰ বাৰণ্ডাত খুঁটা থাকিছিল আৰু সমগ্ৰ গাঁথনিটো কৰা হৈছিল ল' প্লেটফৰ্মত, মানে মন্দিৰৰ যিটো মাটিৰ ভেটি, মাটিৰ পৰা যিটো ভেটি এটা যে থাকে, সেই ভেটিটো মাটিৰ পৰা বহুত ওখকৈ সজা হোৱা নাছিল, মাটিৰ সমান উচ্চতাতেই সজা হৈছিল। উদাহৰণস্বৰূপে মধ্যপ্ৰদেশৰ সাঞ্চিৰ 17 নম্বৰৰ মন্দিৰটো গুপ্ত যুগৰ মন্দিৰ। মই ফটো দি দিছোঁ। দ্বিতীয় স্তৰৰ মন্দিৰসমূহ প্ৰায় প্ৰথম স্তৰৰ লেখিয়াই আছিল। কেৱল এই স্তৰত মন্দিৰবোৰৰ ভেটিটো মানে প্লেটফৰ্মটো ওখ কৰা হৈছিল। কিছুমান দুতলীয়া মন্দিৰো পোৱা গৈছে। এই স্তৰতে মন্দিৰৰ বেদীৰ কাষতে খোজকাঢ়িব পৰাকৈ সৰু লুংলুঙীয়া কৰিডৰ এটা সজা হৈছিল। উদাহৰণ হৈছে মধ্যপ্ৰদেশৰ নাচনা কোঠাৰাৰ পাৰ্বতী মন্দিৰ। তৃতীয় স্তৰৰ সজ্জাত মন্দিৰৰ ওপৰ ভাগত শিখৰ সাজিবলৈ লোৱা হৈছিল, কিন্তু শিখৰসমূহ চাপৰেই আছিল আৰু প্ৰায় বৰ্গাকাৰেই আছিল। ইয়াক কাৰ্ভি লিনিয়াৰ বা বক্ৰপথগামী গঠন বুলিও কোৱা হয়। এইটো ষ্টেজতে পঞ্চায়তন ষ্টাইলত মন্দিৰ সজাৰ কাম আৰম্ভ কৰা হৈছিল। এতিয়া পঞ্চায়তন ষ্টাইলটোনো কি জানি লওঁ আহক। এই ষ্টাইলটোত প্ৰধান মন্দিৰৰ লগে লগে চাৰিটা পৰিপূৰক স্মৃতিচিহ্ন ৰখা হয়, যাক ছাবচিডাইৰী শ্ৰাইন বুলি কোৱা হয়। প্ৰথম মন্দিৰটো বৰ্গাকাৰ আছিল আৰু সন্মুখত এখন দীঘলীয়া মণ্ডপ থাকিছিল। মণ্ডপৰ চাৰিওফালে ৰখা হৈছিল চাৰিটা স্মৃতিচিহ্ন। আপোনালোকে স্মৃতিচিহ্নকেইটা খুঁটা বুলি ধৰি লওক, মন্দিৰৰ সমানে খুঁটা আকৃতিৰ হয় কিন্তু চাপৰ হয়। এই আৰ্কিটেকচাৰক ক্ৰুচিফাইড শ্বেপ বুলি কোৱা হয়। ইয়াৰ উদাহৰণ হৈছে দশাৱতাৰ মন্দিৰ, দেওগড়ত আছে উত্তৰ প্ৰদেশত। কৰ্ণাটকৰ আইহোলেৰ মন্দিৰটো, দুৰ্গা মন্দিৰ এটা আছে আইহোলে বুলি জেগাখিনিত, সেই দুৰ্গা মন্দিৰটো ইয়াৰে এটা উৎকৃষ্ট উদাহৰণ বুলি ধৰিব পাৰি। চতুৰ্থ স্তৰত প্ৰধান মন্দিৰৰ গাঁথনিটো বেছিকৈ অলপ আয়তাকাৰ হৈ পৰিল। উদাহৰণস্বৰূপে মহাৰাষ্ট্ৰৰ তেৰ মন্দিৰ। পঞ্চম স্তৰত মন্দিৰসমূহ চাৰ্কুলাৰ বা ঘূৰণীয়া হৈ পৰিল আৰু তাৰ চাৰিওফালে আয়তাকাৰ প্ৰক্ষেপণ বা প্ৰজেকশ্যন সজা হ'ল। উদাহৰণস্বৰূপে ৰাজগীৰৰ মণিয়াৰ মন্দিৰ। আমি এইবোৰ সকলো মন্দিৰৰ বিষয়ে লাহে লাহে আলোচনা কৰিম। মই প্ৰথমতে এটা আভাস দি লৈছোঁ। টেম্পল আৰ্কিটেকচাৰ বা মন্দিৰৰ স্থাপত্য শিল্পৰ 7 ধৰণৰ ষ্টাইল বা শৈলী দেখা পোৱা যায়। 7টা ডিফাৰেণ্ট ষ্টাইল দেখা পোৱা যায়। এইকেইটা হৈছে নাগাৰা ষ্টাইল, দ্ৰাভিড়িয়ান ষ্টাইল, নায়াকা ষ্টাইল, ভেচাৰা ষ্টাইল, হয়শালা ষ্টাইল, বিজয়নগৰ ষ্টাইল আৰু পালা এণ্ড সেনা স্কুল। শেষৰটোক স্কুল বুলিয়েই কয় দেই, পালা আৰু সেনা স্কুল। সাধাৰণতে হিন্দু মন্দিৰত 4টা প্ৰধান উপাদান থাকে,
মন কৰিব প্ৰধান বেদী এখন থাকে যাক গৰ্ভগৃহ বুলি কোৱা হয় মণ্ডপ এখন থাকে যিখিনি মন্দিৰৰ প্ৰৱেশ দুৱাৰত পৰে মণ্ডপখন সাধাৰণতে বাৰণ্ডাও হ'ব পাৰে বা সভাগৃহ যেনো হ'ব পাৰে শিখৰৰ আকৃতি পৰ্বতৰ দৰে ৱাহানা বা বাহন আৰু এই বাহনটো হৈছে ৰথ বা আৰাধ্য দেৱতাজনৰ আৰোহণ কৰা বাহন সেয়া জন্তুৰ মূৰ্তিও হ'ব পাৰে এই বাহন ভাগ গৰ্ভগৃহৰ সন্মুখত ৰখা হয় আজিও মন কৰিবচোন বহুতো শিৱ মন্দিৰত শিৱ বেদীৰ সন্মুখত নন্দীৰ মূৰ্তি সজা হয় নন্দী শিৱৰ বাহন নহয়নে বন্ধুসকল আহক এতিয়া আমি মন্দিৰৰ স্থাপত্য শৈলীসমূহ এটা এটাকৈ আলোচনা কৰোঁ প্ৰথমতে আহিছোঁ নগাৰা ষ্টাইল আৰ্কিটেকচাৰলৈ উত্তৰ ভাৰতত পঞ্চম খ্ৰীষ্টাব্দৰ পৰা নগাৰা ষ্টাইল আৰ্কিটেকচাৰ আৰম্ভ হৈছিল পাছলৈ পশ্চিম দক্ষিণ আৰু পূবলৈও এই শৈলীবোৰ বিয়পি পৰিছিল এই ষ্টাইল বা শৈলীৰ চকুত লগা গাঁথনিবোৰ আছিল এনেধৰণৰ মন্দিৰবোৰ সাধাৰণতে পঞ্চায়তন ষ্টাইলত বনোৱা এটাকৈ সভাগৃহ থাকিছিল যিটো মণ্ডপ হিচাপে ব্যৱহাৰ কৰা হৈছিল সভাগৃহৰ বাহিৰত গংগা আৰু যমুনা দেৱীৰ ছবিও অঁকা হৈছিল সাধাৰণতে ৱাটাৰ টেংক বা পানীৰ চৌবাচ্ছা ৰখা নহৈছিল মন্দিৰৰ ভেটি ওখ আছিল বাৰাণ্ডাত খুঁটা আছিল নগাৰা ষ্টাইলৰ মন্দিৰৰ শিখৰসমূহ তিনি ধৰণৰ আছিল লাটিনা বা ৰেখা প্ৰাসাদ এইবোৰ আছিল বৰ্গাকাৰ ভেটি আৰু বেৰবোৰ আছিল ঘূৰণীয়া ফামচানাটো এটা শিখৰৰে ধৰণ তিনি ধৰণৰ শিখৰৰ বিষয়ে মই কৈ আছোঁ এটা হৈছে লাটিনা বা ৰেখা প্ৰাসাদ এটা হৈছে ফামচানা আৰু তিনি নম্বৰটো হৈছে ৱালাভি এতিয়া আমি ফামচানাৰ বিষয়ে জানিম ফামচানাটো হৈছে শিখৰবোৰ আছিল বহল ভেটিৰ কিন্তু চাপৰ মানে শিখৰবোৰৰ ভেটিটো তলৰ যিখিনি তলৰ পাৰ্টটো যিটো য'ৰ পৰা শিখৰটো মানে মন্দিৰৰ শিখৰটো আৰম্ভ হ'ব সেইখিনি বহলেই আছিল কিন্তু শিখৰ হিচাপত সি চাপৰ আছিল ৱালাভি যিটো ষ্টাইল শিখৰৰ এই শিখৰৰ ভেটিটো আছিল ৰেক্টেংগুলাৰ বা আয়তাকাৰ আৰু বেৰবোৰ ধেনু ভেৰীয়া কোঠাৰ দৰে আছিল এই ষ্টাইলৰ শিখৰক ৱেগন ভল্টেড ৰুফ বুলিও কোৱা হয় ৱেগন ভল্টেড ৰুফ শিখৰৰ ওপৰৰ অংশটো জোঙা নহয় চেপেটা কৰা হয় আৰু তাৰ ওপৰত এটা কলহৰ দৰে ঘূৰণীয়া অংশও লগাই দিয়া হয় চেপেটা অংশটোক আমালক আৰু ঘূৰণীয়াখিনিক কলশ বুলি নাম দিয়া হয় মন্দিৰৰ ভিতৰখন তিনি ভাগত বিভক্ত এই ভাগকেইটাক ৰথ বুলি কোৱা হ'ল আৰু এনেবোৰ মন্দিৰক ত্ৰিৰথ মন্দিৰ বুলি কোৱা হ'ল পাছলৈ পঞ্চৰথ সপ্তৰথ আৰু আনকি নৱৰথ মন্দিৰৰো নিৰ্মাণ কৰা হ'ল মূল বেদীৰ চাৰিওফালে এটা প্ৰদক্ষিণ পথ ৰখা হ'ল এই ধৰণৰ মন্দিৰত সাধাৰণতে কোনো বাউণ্ডৰী ৱাল দেখা নাযায় বন্ধুসকল এইখিনিতে মই আপোনালোকক এটা কথা ক'ব খুজিছোঁ যে ইয়াত যে মই কিছুমান টাৰ্মছ ব্যৱহাৰ কৰিছোঁ ধৰক প্ৰদক্ষিণ পথ এতিয়া প্ৰদক্ষিণ পথটো এটা অসমীয়া শব্দ নহয় জানো কিন্তু যেতিয়া আপোনালোকে পৰীক্ষাত যদি আপোনালোকে ইংলিছতো পৰীক্ষাত লিখিবলৈ যায় তেতিয়াহ'লেও আপোনালোকে ইংলিছতে কেৱল প্ৰদক্ষিণ পথ বুলি লিখি দিলেই হ'ল সেইটোৰ আৰু আপোনালোকে বেলেগ আৰু একো ইংলিছ ৱৰ্ড লিখিব নালাগে কাৰণ এনেকৈয়ে খোদিত হৈ আছে মানে এনেকৈয়ে লিখা হৈ আছে হিষ্ট্ৰী হিচাপতে হওক বা আৰ্ট এণ্ড কালচাৰ হিচাপতে হওক কিছুমান ৱৰ্ড সলনি কৰা হোৱা নাই আমাৰ ভাৰতীয় মূলৰ শব্দ যিটো সেইটোৱে ব্যৱহাৰ কৰা হৈ আছে এতিয়াও এতিয়া নগাৰা স্কুলৰ ভিতৰত তিনি ধৰণৰ মন্দিৰ দেখা যায় উৰিষ্যা স্কুল খাজুৰাহু স্কুল আৰু চোলাংকি স্কুল ইয়াক চোলাংকি বুলি কয় নে চোলাংকি বুলি কয় মোৰ অলপমান সন্দেহ আছে গতিকে দুইটাই মই ব্যৱহাৰ কৰিম প্ৰথমে উৰিষ্যা স্কুলখন চাওঁ আহক কলিংগ সাম্ৰাজ্যৰ বহুতো অঞ্চলত উৰিষ্যা স্কুল ষ্টাইলৰ মন্দিৰ দেখা পোৱা যায় বাহিৰৰ দেৱালত বহুত বিলাসী ধৰণে সজোৱা পৰোৱা কাৰুকাৰ্য দেখা যায় কিন্তু ভিতৰৰ বেৰবোৰ সমান বাৰণ্ডাত খুঁটা নাই তাৰ ঠাইত লোহাৰ ৰড ব্যৱহাৰ কৰা হৈছে উৰিষ্যা স্কুলৰ শিখৰটোক ৰেখা দেউল বুলি কোৱা হয় মণ্ডপক কয় জগমোহনা মন্দিৰৰ ভেটিৰ মাটিখিনি বৰ্গাকাৰ চাৰিওফালে বাউণ্ডেৰী ৱাল মাৰা থাকে আৰু এই ৱালখন দ্ৰাবিড়ীয় প্ৰণালীৰে সজা
উৎকৃষ্ট উদাহৰণ হৈছে উৰিষ্যাৰ কোণাৰ্কৰ সূৰ্য মন্দিৰ, যাক ব্লেক পগোডা বুলিও কোৱা হয়। ব্লেক পগোডা। পুৰীৰ জগন্নাথ মন্দিৰ, ভুৱনেশ্বৰৰ লিংগৰাজ মন্দিৰ আদি। সূৰ্য মন্দিৰ দেখি ৰবীন্দ্ৰনাথ ঠাকুৰে কি কৈছিল জানেনে? তেওঁ কৈছিল যে এই মন্দিৰৰ বেৰবোৰৰ শব্দই মানুহবোৰক শব্দহীন কৰি তোলে। এইবাৰ খাজুৰাহু স্কুললৈ আহিছোঁ। ভাৰতৰ মধ্যভাগত চন্দেলা শাসকসকলে এই ষ্টাইলৰ মন্দিৰ সাজিছিল বাবে এই ষ্টাইলটোক চন্দেলা স্কুল বুলিও কোৱা হয়। এই মন্দিৰবোৰৰ ভিতৰৰ আৰু বাহিৰৰ দুয়োপিনৰ বেৰতেই বিলাসীভাৱে কাৰুকাৰ্য কৰা হৈ থাকে। মন কৰিব, উৰিষ্যাৰ যিবোৰ মন্দিৰ, উৰিষ্যা ষ্টাইলৰ, উৰিষ্যা স্কুল অফ ষ্টাইলৰ যিটো মন্দিৰ, সেইবোৰ মন্দিৰত অকল বাহিৰৰ পিনেহে কাৰুকাৰ্য কৰা থাকে, ভিতৰৰ পিনে নাথাকে। কিন্তু চন্দেলা স্কুলত ভিতৰ বাহিৰ দুইপিনেই মানে কাৰুকাৰ্য কৰা হৈ থাকে। চন্দেলাটোক খাজুৰাহু স্কুল বুলিও কোৱা হয়। ভাস্কৰ্যবোৰ সাধাৰণতে ইৰোটিক ষ্টাইলৰ বা মৈথুন সম্বন্ধীয় আৰু মূৰ্তিবোৰ বৎসায়নৰ কামাসূত্ৰৰ পৰা ইনস্পায়াৰ্ড। মন্দিৰবোৰ বালিশিল বা চেণ্ডষ্টোনেৰে সজা আৰু তিনি ভাগত বিভক্ত, গৰ্ভগৃহ, মণ্ডপ আৰু অৰ্ধমণ্ডপ। কিছুমান মন্দিৰত গৰ্ভগৃহলৈ সোমোৱা পথত গুহাও দেখা পোৱা যায়, যাক অন্তৰালা বুলি কয়। অন্তৰালা সাধাৰণতে উত্তৰ বা পূবমুৱা কৰা হয় মন্দিৰবোৰ। ইয়াতো পঞ্চায়তন ষ্টাইলটো ফ'ল' কৰিছে। ইয়াৰ শিখৰসমূহ এনেকৈ বনোৱা হয় যাতে দূৰৰ পৰা দেখিলে কেইবাটাও পাহাৰ একেলগে আছে নিচিনা লাগে। মন্দিৰৰ ভেটিটো মাটিৰ পৰা ওখকৈ বন্ধাই লোৱা হয়। মন্দিৰবোৰ হিন্দু আৰু জৈন এই দুই ধৰ্মৰ মানুহৰ বাবে সজা হয়। ইয়াৰ উদাহৰণ হৈছে কন্দৰীয়া মহাদেৱ মন্দিৰ, লক্ষ্মণ মন্দিৰ যি খাজুৰাহুতে আছে, বিশ্বনাথ মন্দিৰ ইত্যাদি। এইবাৰ আহিছোঁ সোলাংকি মন্দিৰলৈ। ইয়াত মাৰু গুৰ্জাৰা ষ্টাইল বুলিও কোৱা হয়। মাৰু গুৰ্জাৰা ষ্টাইল ভাৰতৰ উত্তৰ পশ্চিম অঞ্চল যেনে গুজৰাট, ৰাজস্থান আদিত এই ধৰণৰ মন্দিৰবোৰ থাকে। সোলাংকিসকলে এই ঠাইবোৰত ৰাজত্ব কৰিছিল। মন্দিৰৰ বেৰবোৰত কোনো কাৰুকাৰ্য নাই, প্লেইন। গৰ্ভগৃহ আৰু মণ্ডপৰ বাহিৰে ভিতৰে দুইপিনেই সংযুক্ত হৈ থাকে বা কানেক্টেড হৈ থাকে। ভিতৰত এখন চোতাল থাকে যাৰ তোৰণখন ধেনু ভিৰিয়া আৰু ডেকোৰেটেড বা সুসজ্জিত। বন্ধুসকল, এই মন্দিৰসমূহৰ প্ৰধান বৈশিষ্ট্যটো হ'ল যে ইয়াত ষ্টেপ টেংক বা অসংখ্য খটখটিৰ প্ৰকাণ্ড কুঁৱা এটা থাকে। এই কুঁৱাত সূৰ্যকুণ্ড বুলি কোৱা হয়। এইবোৰ শুকান ঠাই নহয়নে? গতিকে পানী ধৰি ৰখাৰ ব্যৱস্থাটো তেওঁলোকৰ বাবে বহু প্ৰয়োজনীয়। চাওকচোন খটখটিবোৰ কেনে ধুনীয়া। পানী বেছিকৈ জমা হ'লে খটখটিবোৰ তলত ডুবি থাকে। এই ঠাইবোৰত আনকি ৰজা মহাৰজাসকলে কাৰোবাৰ স্মৃতিচিহ্ন হিচাপেও এনেধৰণৰ কুঁৱাবোৰ বনাই দিয়াৰ উদাহৰণ দেখা পোৱা গৈছে। এই যে খটখটি থকা কুঁৱাবোৰ, এইবোৰো অসংখ্য সৰু সৰু মন্দিৰৰ সমষ্টি। চোলাংকিসকলে মন্দিৰ বনাবলৈ চেণ্ডষ্টোন, ব্লেক বেচল্ট আৰু ছফ্ট মাৰ্বল ব্যৱহাৰ কৰিছিল। মন্দিৰবোৰ পূবমুৱাকৈ সজা হৈছিল আৰু এনেকৈ এই মন্দিৰৰ জোখমাখ কৰা হৈছিল যাতে ইকুইনক্স বা বিষুৱক্ৰান্তিৰ দিনা সূৰ্যৰ ৰশ্মি পোনপটীয়াকৈ আহি যাতে মন্দিৰৰ মূল বেদীখনত পৰে। চাওকচোন কেনে ধুনীয়া আৰ্কিটেকচাৰ, হয়নে? সেই সময়তো জোখমাখ লৈ, ইমান জোখমাখ লৈ এই আৰ্কিটেকচাৰত মন্দিৰটো সজা হৈছে যাতে বিষুৱক্ৰান্তিৰ দিনা সূৰ্যৰ ৰশ্মি আহি পোনপটীয়াকৈ মন্দিৰৰ যিখন প্ৰধান বেদী য'ত দেৱতাক ৰখা হয়, আৰাধ্য দেৱতাক, যাতে তাত আহি পোনপটীয়াকৈ পৰে। বন্ধুসকল, ইকুইনক্স বা বিষুৱক্ৰান্তি হৈছে বছৰৰ সেই দুটা দিন যেতিয়া দিন আৰু ৰাতিৰ দৈৰ্ঘ্য সমান হয়। এনেধৰণৰ মন্দিৰৰ উদাহৰণ হৈছে গুজৰাটৰ মধেৰাৰ সূৰ্য মন্দিৰ। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইয়াতেই সামৰিছোঁ। বেছি দীঘলীয়া হ'লে আপোনালোকৰে গোটেই ভিডিঅ'টো চোৱাৰ ধৈৰ্য নাথাকিব। গতিকে মই ভাবিছোঁ যে ভিডিঅ'বোৰ এটা এটা টপিককৈ কভাৰ কৰিম। ছুটিও হ'ব আৰু তথ্যখিনিও সানমিহলি নহ'ব, নহয় জানো? অহা বৃহস্পতিবাৰে দক্ষিণাত্যৰ মন্দিৰৰ আৰ্কিটেকচাৰ আলোচনা কৰিম। আজিৰ ভিডিঅ'টো প্লিজ লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম, তেতিয়ালৈকে ভালে থাকক। জয় আই অসম।